তো দেখা পাই আছে এতে বন্ধুসকল, মেকু মালি ষ্টকত আছে বহুতখিনি, এতিয়া আছে চাৰিটা, সেয়া আৰু এটা আছে পাঁচটা, পাঁচটা আছে, মেল ফিমেল সব এভেলেবল পাই যাব। কেইমাহ হৈছে এইটো? 10 ডেজ হৈছে। 10 ডেজ, 10 দিন বয়স হৈছে। এইটো অলপ ডাঙৰ হ'লে লৈ যাব পাৰিব, একদম ধুনীয়া ধুনীয়া। আৰু এটা আছে, এইটো দুটা হোৱাইট কালাৰ, আপোনালোকে বিশ্বাস নকৰিব ইমান ধুনীয়া দেখা যায় আছে। দুটাটো বাগৰ বাচ্চা, ইয়া চাওক কিমান ধুনীয়া। চকুটো মিলা নাই এতিয়ালৈ? নাই মিলা নাই, মিলা নাই, চকুটো মিলা নাই। আৰু ইয়াতে ফুল কেয়াৰিঙত ৰখা হয়, ইমান ধুনীয়াকে ওপৰত ফেন চলি আছে, এচি, তাৰপিছত এডজাষ্ট ফেন, তাৰপিছত এইটো আপোনাৰ কেছটো দেখা পাই আছে, ইমান ডাঙৰকে কেছ বনোৱা আছে, ইমান ধুনীয়াকে বনোৱা আছে। ইয়াৰ মাজতে এইবিলাক আৰু মৰমটো চাই লওক, মাকৰ মৰম সদায়। এইটোতো মাকৰ বাচ্চা হ'ব বোলা, এই যে গোল্ডেন হোৱাইট ব্লেক, একদম মানে মাকৰ মৰমটো চালে বেলেগ কিবা এটা ফিলিং আহে, ইমান মৰম কৰি আছে। এইবিলাকৰ চকুটো মিলিছে, আপোনালোকে যদি কাৰোবাক লাগে ডাইৰেক্টলি ভিজিট কৰিব পাৰে, পেট প্যারাইস হাতিগাঁও আছে আপনার চারিআলি, টিকলি। মই অল ডিটেলস যি আছে মই গোটেইখিনি দি দিম, যদি কারবার লাগে এডভান্স বুকিং করবেন, বুকিং করে কেনে আহি কেনে লব পাৰে।